এআই হৈছে আজিৰ যুগৰ মানৱতা, এআই হৈছে আজিৰ যুগৰ মানৱতা। আৰু আপোনালোকে ক'ব বা প্ৰশ্ন কৰিব, তোমাৰ ল'ৰাটো গাঁৱৰ স্কুলত দিলেও বা অসমীয়া স্কুলত দিলেও তোমাৰ ল'ৰাটো পাৰিব? হয় পাৰিব, নিশ্চিন্তকৈ পাৰিব। কিন্তু তেতিয়া মই লিখি থাকোঁতে দুগৰাকী মহিলা আহিছে, দুগৰাকী মহিলা আহিছে, আহি মোক কৈছে, অ' ভণ্টি পইচা 20 টকা দিম, মোক উইড্ৰ ফৰ্মখন লিখি দিয়াচোন। তেতিয়া মোৰ বুকুখন বহুত বিষাইছিলে, বহুত দুখ পাইছিলোঁ জানেনে। নমস্কাৰ জনালোঁ সকলোকে, আৰু আমাৰ ভিডিঅ'টিলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আৰু আজি এইটো মোৰ মানুহজনে আনি দিছে মোৰ বোলে কথাবিলাক, হয়তো বহুতৰে কমেণ্ট আহে কি কয় বোলে মোৰ কথাবিলাক স্পষ্টকৈ শুনা পোৱা নাই বা চাউণ্ডটো কম হৈছে, তো সেইবাবে মোৰ মানুহজনে এইটো আনি দিছে। চাওঁ, হয়তো আজি আপোনালোকে জনাব কেনেকুৱা হৈছে। বহুতে যোৱাকালি আমাৰ সন্তানটিৰ বিষয়ে কৈছিলে আৰু বহুতে সুন্দৰ মন্তব্য কৰি কৈছিলে যে দেৱলতা, সন্তানটি কিয় হোষ্টেলত থলা। মই বহুতৰে কমেণ্টৰ উত্তৰ দিলোঁ আমাৰ সন্তানটিক কিয় থৈছোঁ। কিন্তু এজনে প্ৰদীপ ঠাকুৰীয়া নামৰ এজন মূৰ্খ হয় বাৰে বাৰে মানে মানুহৰ পাছত লাগি গৈ আছে। কিছুমানে যদি সুধিছে যে দেৱ কিয় তোমাৰ সন্তানটি হোষ্টেলত থলা, আহ ইংলিছ মিডিয়ামত দিছে, তেনেকৈ আছে দেই কমেণ্টবিলাক, ইংলিছ মিডিয়ামত হৈছে। কেইবাগৰাকী মূৰ্খ মহিলা আৰু এজন মূৰ্খ পুৰুষ, আৰু বেলেগ নাই। এনেকৈ কৈছে যে ইংলিছ মিডিয়ামত দিছে, কিয় ঠাট্টা মাৰিছে আমাৰ সন্তানটি। মই ইংলিছ মিডিয়ামত পঢ়াওঁ, আছামিজ মিডিয়ামত পঢ়াওঁ, মোৰ কথা। আপোনাৰ সন্তানটি যদি ডাঙৰ হৈছে কোনখন কলেজত পঢ়ায় আপোনাৰ কথা। দিল্লীত পঢ়ায়, মুম্বাইত পঢ়ায়, লাগিলে ভাৰতৰ বাহিৰত পঢ়াই, লাগিলে ভাৰতৰ ভিতৰত পঢ়াই, লাগিলে অসমত পঢ়ায়, সেইটো আপোনাৰ কথা। আৰু আমাৰ সন্তানটি কিয় হোষ্টেলত থৈছোঁ ভিডিঅ' আকাৰে আপোনালোকক কৈ দিওঁ। কিয়নো আমাৰ সন্তানটিক আমি ঘৰত ভালকৈ চোৱা চিতা কৰিব পৰা নাই, প্ৰথম কথা। আৰু কিয় পৰা নাই, মই স্পষ্ট ইংলিছ নাজানো, স্পষ্ট হিন্দী নাজানো, স্পষ্ট অসমীয়া নাজানো, মোৰ মানুহজনো একেৰে, আমি দুয়ো একেৰে। আৰু সেই কথাখিনি ভাবি যিখন স্কুলত আমাৰ সন্তানে পঢ়ে সেইজন শিক্ষকৰে হোষ্টেল, আৰু হোষ্টেলখন বহুত ধুনীয়া, বহুতে চাৰিওফালৰ পৰা মানে সুবিধা, খোৱাৰ ক্ষেত্ৰত সুবিধা, যি বস্তু খাওঁ বুলি কয় তাকে বনাই দিয়ে, খেলাৰ ক্ষেত্ৰত সুবিধা, য়োগা শিকাইছে, বেডমিণ্টন শিকাইছে, যদি সৰু বাচ্চা হয় গাড়ী খেলিবলৈ দিছে, আৰু যদি হিন্দী নাই জনা হিন্দী ভাষা শিকাইছে, যদি ইংলিছ ভাষা নাই জনা ইংলিছ ভাষা শিকাইছে, যদি নেপালী ভাষা নাই জনা নেপালী ভাষা শিকাইছে। কিয়নো হোষ্টেলখনত সকলো জাতিৰ ল'ৰা ছোৱালী আছে আৰু সেইবাবে সকলো ভাষা শিকিবলৈ উজু হৈছে। আৰু সেই কথা ভাবি আমি মাতৃপিতৃ হিচাপে হোষ্টেলত ৰাখিছোঁ। আমাৰো হৃদয় আছে, যিহেতু মা মই, দেউতাক মোৰ মানুহজন, আমি ৰাতি বিচনাত যেতিয়া শুওঁ আমাৰ দুটাৰ টোপনি নাহে, টোপনি একেবাৰে নাহে। কিয়নো আমি দুটা এটা সিফালে পৰি যাওঁ, এটা সিফালে পৰি যাওঁ, মাজত আমাৰ সন্তান নাই, আমাৰ দুখ লাগে, বহুত কান্দো, বহুত টোপনি যাওঁ। কিন্তু সন্তানটি অকণমান আগবাঢ়ি যাওক, সন্তানটি দুটা আখৰ শিকক, সন্তানটি ভৱিষ্যত উজ্জ্বল হওক। আমি কিমান দিন জীয়াই থাকিম হয়তো নাজানো, কিমানখিনি কৰিব পাৰিম তাৰ কাৰণে হয়তো নাজানো, কিয়নো সন্তানটিক আমি নিজে আনিছোঁ, আমি নিজে জন্ম কৰিছোঁ। আৰু সিমানবোৰ কথা ভাবি হোষ্টেলখনত ৰাখিছোঁ। আৰু আমাৰ যোনবা ছোৱালীজনী হয়তো আপোনালোকে দেখিছে, তাই নেপালী ভাষাই হওক বা অসমীয়াই হওক বা হিন্দীয়ে হওক বা ইংৰাজীয়ে হওক, কেইবাটা ভাষাটো তাই স্মাৰ্ট আৰু টেলেণ্ট। সেই কথাবোৰ ভাবি আৰু আমাৰ যোনবাৰ ছোৱালীজনী গীটাৰ শিকিছে, সেইখন হোষ্টেল সেইখন স্কুলে বেলেগত নহয়, গীটাৰ শিকিছে, গান গাব শিকিছে, নাচ শিকিছে, বেডমিণ্টন শিকিছে, য়োগা শিকিছে, বহুত কিবা কিবি শিকিছে। আৰু সেইবোৰ কথা ভাবি আমাৰ সন্তানটিক হোষ্টেলখনত ৰাখিছোঁ। আৰু ভাষাবোৰো জানক, কিয়নো ভাষা প্ৰয়োজন। বহুতে ভাবিব পাৰে অসমীয়া স্কুলত দিলেও তোমাৰ ল'ৰাটোৱে ভাষা শিকিলে, হয় শিকিলে হ'লে, সেইটোও কথা মই জানো শিকিলে হয়, কিন্তু বহুত দিন লাগিব। যিহেতু এখন কাৰেণ্টৰ বিলৰ পেপাৰখন হয়তো আপোনালোকৰ ঘৰত সকলোৰে ঘৰত আহে, সেইখনতো অসমীয়াত নাহে। যদি সেইখনো অসমীয়াত অহা হ'লে মোৰ সন্তানটিক মই আমাৰ গাঁৱৰ স্কুলত দিলোঁ হ'লে, একদম মই গাঁৱৰ স্কুলত দিলোঁ হ'লে তাত কোনো কথা নাই। যদি আপোনালোকে ইংলিছ স্কুল বা অসমীয়া স্কুলত যদি আপোনালোকে ভাবে যদি ল'ৰাৰ পাৰ্থক্য বিচাৰে, মোক আগতে এটা ভিডিঅ'ত বহুতে কৈছিলে কি কাৰণে থলা, কিহৰ পাৰ্থক্য, আজি মই আপোনালোকক জনাই দিওঁ। আপোনালোকে এদিন যাবচোন বেংকত ৰাতিপুৱা 9 বজাৰ পৰা 3 বজালৈকে থাকিলে হ'ব, আৰু 3 বজালৈকে যদি থাকে আপোনালোকে তেতিয়া ক'ব মোৰ লগত হৈ পাইছে তেনেকুৱা। মই এবাৰ উইড্ৰ ফৰ্ম এখন লিখি আছিলোঁ, ফৰ্মখন লিখি থাকোঁতে উইড্ৰ ফৰ্মো লিখিছোঁ, KYC ফৰ্মো লিখিছোঁ, মানুহজনৰ কাৰণে, মানুহজন নহয়
আমার খুড়ী মাকক লৈ গৈছিলোঁ এবাৰ বেংকলৈ, কিয়নো আমাৰ খুড়ী মাকে লিখিব পঢ়িব নাজানে, টেপচহী মাৰে, আৰু সেইবাবে মই উইথড্ৰ ফৰ্মত লিখি আছিলোঁ আৰু মোৰ কাৰণে মোৰ একাউণ্টখন বন্ধ হৈ আছিলে, KYC ফৰ্ম লিখিছিলোঁ। তেতিয়া মই লিখি থাকোঁতে দুগৰাকী মহিলা আহিছে, আহি মোক কৈছে, অ ভণ্টি পইচা 20 টকা দিম, মোক উইথড্ৰ ফৰ্মখন লিখি দিয়াচোন। তেতিয়া মোৰ বুকুখন বহুত বিষাইছিলে, বহুত দুখ পাইছিলোঁ জানেনে। আৰু তেনেকুৱাকৈ আচলতে মানুহে পইচা লুটি আছে। এই দুটামান আখৰ লিখি দিবলৈ 20 টকা, 10 টকা, 20 টকা, 10 টকা, 50 টকালৈকে লৈ আছে। 1 মিনিট লাগে কিন্তু লিখিবলৈ, বা 2 মিনিট লাগে, সেইখিনিত বহুত টকা লুটি আছে। আৰু যদি জানে, যদি আপোনাৰ সন্তানটিও যদি জানে, তেতিয়াহ'লে মোৰ সৈতে বা আপোনাৰ সৈতে গৈ কিনে বেংকত সেই ফৰ্মখন লিখি দিব পাৰিব আৰু আপোনাৰ পইচাকেইটা বাচিব। মই যেতিয়া মোৰ KYC ফৰ্মখন জমা দিলোঁ মেনেজাৰৰ ওচৰত, এজন বহি আছিলে, তেওঁৱে ক'লে মোক জমা দিলে হ'ব। তেতিয়া মই চাই আছোঁ, সেই দুগৰাকী মহিলাক মই লিখি দিলোঁ। তাৰ পাছত দুগৰাকী মহিলা আকৌ গৈছে, দুগৰাকীমান গৈ কিনে এজন ল'ৰাই লিখি আছে, ল'ৰা নহয় অকণমান বয়সস্থ মানুহ, তেওঁ যেতিয়া লিখি আছে, সেই মানুহগৰাকীয়ে কৈছে, মই 20 টকা দিম ভাইটি, লিখি দিয়াচোন, হ'ব বুলি কৈছে। 20 টকাত মানে দুটামান আখৰত মানে 20 টকা, 20 টকাকে কেইবাখনো পইচা লৈ লৈছে। এয়াই হৈছে আজিৰ যুগৰ মানৱতা, আৰু আপোনালোকে ক'ব বা প্ৰশ্ন কৰিব, তোমাৰ ল'ৰাটো গাঁৱৰ স্কুলত দিলেও বা অসমীয়া স্কুলত দিলেও তোমাৰ ল'ৰাটো পাৰিব? হয় পাৰিব, নিশ্চিন্তকে পাৰিব। কিন্তু গাঁৱৰ স্কুলৰ বহুতো স্কুল এনেকুৱা আছে, শিক্ষকসকলে ল'ৰা ছোৱালীক যিখিনি গাইড দিব লাগে, প্ৰাইভেট স্কুলত যিখিনি গাইড দিয়ে, চৰকাৰী স্কুলত গাইড নিদিয়ে। আৰু তাৰ যদি আপোনালোকে বিচাৰে, তাৰ যদি আপোনালোকে পাৰ্থক্য বিচাৰে, তাৰ যদি আপোনালোকে উত্তৰ বিচাৰে, তেতিয়াহ'লে মোৰ সন্তানটিক আপোনালোকক মই দেখাই দিব পাৰোঁ। মোৰ সন্তানটি 6টা বছৰ সম্পূৰ্ণ হোৱাই নাই, হ'বহে। কিন্তু আমাৰ খুৰীৰ ল'ৰা, আমাৰ বৌহুতৰ ল'ৰা এতিয়া 4থ শ্ৰেণীত, 3য় শ্ৰেণীত। আপোনালোকক অন কেমেৰা লাইভ ভিডিঅ'ত মই দেখাই দিব পাৰোঁ মোৰ ল'ৰাটোৰ পাৰ্থক্য আৰু আমাৰ ল'ৰা, সেইকেইটা ল'ৰা ছোৱালীৰ পাৰ্থক্য আপোনালোকক অন কেমেৰাত মই দেখাই দিম, যদি আপোনালোকে বিচাৰে। আৰু আমাৰ যোনবা ছোৱালীজনী আছে হোষ্টেলখনত, মই মাতৃ হিচাপে যিহেতু মোৰ সন্তানটিক যিমানখিনি আপডাল কৰোঁ, তাতোতকৈ কিঞ্চিতহে কম কৰিব মোৰ যোনবা ছোৱালীজনীয়ে। কাৰণ বায়েক সম্পূৰ্ণ, আৰু আমাৰ হয়তো আপোনালোকে দেখিছে, মই মোৰ মাৰ ঘৰত বেছিকৈ থাকোঁ, যোনবা আহি মোৰ ঘৰত থাকে, ৰাখিবা মোৰ ঘৰত থাকে, মই ৰাখিবা তহঁতক, আমাৰ মিলা প্ৰীতিখিনি এনেকুৱা, সম্পূৰ্ণ এনেকুৱা, বহুতৰ দেখোঁ এনেকুৱা নহয়, বহুতৰে দেখোঁ কিন্তু এনেকুৱা নহয়। আৰু মোৰ বাই ভনীখিনিৰ মাজত সম্পৰ্কটো এনেকুৱা, আৰু আমি, মোৰ ল'ৰাই মোৰ জেঠাহঁতক সম্পূৰ্ণ মাকৰ দৰে ভাবে, মোৰ বাই ল'ৰা ছোৱালীকেইটাই মোক নিজৰ মাকৰ দৰে ভাবে, আৰু সেইবাবে মই আৰু মোৰ মানুহজন, আমি মাহী মহা হিচাপে ছোৱালীজনী আছে বাবে হোষ্টেলখনত ৰাখিছোঁ। কাৰণ যদি লেট্ৰিন লাগে, বা মোৰ লেট্ৰিন লাগিছে, বা মোৰ গা ধুব মন গৈছে, বায়েকে সম্পূৰ্ণখিনি দায়িত্ব লৈছে, বায়েকে সম্পূৰ্ণখিনি দায়িত্ব ল'ব। আৰু যিজন শিক্ষক আছে, তেওঁ ল'ৰা ছোৱালীক নিজৰ সন্তানৰ দৰে মৰম কৰে, সন্তান কৈছোঁ নহয়, হয়তো আপোনালোকে কওঁতে বহুতে কিবা ভাবিব, কিন্তু সন্তানৰ দৰে মৰম কৰে। ক'ৰবাত কিবা হ'ল, ফুৰাবলৈ লৈ গ'ল, কিবা কিবা খাওঁ ক'লে আনি দিলে, যি খাওঁ কয়, যেনেকৈ খাওঁ কয় আনি দিছে, খুৱাইছে বোৱাইছে, আৰু সেই কথাখিনি সকলোখিনি ভাবি ল'ৰাটোৰ উজ্জ্বল ভৱিষ্যতৰ কাৰণে দুটা আখৰ শিকক। আৰু হোষ্টেলখন আমাৰ পৰা বেছি দূৰ নহয়, 10 মিনিট লাগিব ননো, 10 মিনিট আমাৰ ঘৰৰ পৰা, 10টা মিনিট লাগে, আৰু সেই 10 মিনিটৰ ওচৰতে হোষ্টেলখন আছে। যদি খোজকাঢ়ি যাওঁ আধা ঘণ্টা পথাৰে পথাৰে গ'লে, যদি বাইকত বা চাইকেলত যাওঁ, 10 মিনিট সময় তাতে হোষ্টেলখন আছে। অনুৰোধ কৰিছোঁ, কাকতি কৰিছোঁ, মিনতি কৰিছোঁ, আমাৰ সন্তানটিক আমাৰ মাজলৈ নানিব। আমি মাক দেউতাক হিচাপে আমাৰ সন্তানটিৰ উজ্জ্বল ভৱিষ্যতৰ কথা আমি চিন্তা কৰিম। কিছুমানে মূৰ্খ মহিলা আৰু মূৰ্খ পুৰুষ কেইজনমান আছে, আমাৰ সন্তানটিক ভুলতো নানিব, মই অনুৰোধ কৰিছোঁ। ধন্যবাদ।